মই প্ৰতিবেশী হয়, আপুনিতো সমস্ত ঘটনা জানে, দেখি আছোঁ। হয়, কি হৈছে, মাৰপিট কৰা ঘটনা বুলি কৈছে? কালি এই কেইজনমান মানুহ দেখিছোঁ মই, তেওঁলোকে বোলে মাটি হেৰি কৰিছে, কিনিছোঁ বুলি কৈ আহিছে, কেইবাজনো ল'ৰা লৈ আহিছে দেখিছোঁ। আৰু এই তেখেতক তেখেতৰ বৌয়েকে সেইদিনাখন আজি ঠেলে ঠেলে গোটা মাৰি পৰা পেলাই দিছে বোলে, এনেকৈ মাৰপিট কৰিছে মানে চিন চুলতানাক। তেখেতে ইতিমধ্যে বৰ বয়সস্থ মানুহে, কঁকাল পৰিয়ে গৈছে তেখেতক। তাৰমানে এই সংক্ৰান্ততে মানে কালিও মানুহ আহি পেলাই যাতা হেৰি ব্যৱহাৰ কৰিছে, আৰু আকৌ তেওঁৰ বৌয়েকে তেওঁক ধাক্কা মাৰি পেলাই দিছে। মাটিখিনি বেচিছে, ইতিমধ্যে কোনো তেনেকুৱা হেৰি হোৱা নাই। হয়, জবৰদস্তি এইটো আইন সংগত হোৱা নাই, তেওঁলোকে ইতিমধ্যে কেছ কৰিছে। যোৱাকালি প্ৰায় 6:30 বাজি যোৱাত এজন মণ্ডল আহিছিল, আৰু তেখেতে অফিচৰ পিছত আহি ইয়াতে মানে তেওঁলোকে কিবা জোখাজুখি কৰিছে, য'ত আমি কোনো নাছিলোঁ। ইয়াত জোখাজুখি কৰি কিবা খুঁটি এটা পুতিছে, আপোনালোকে দেখাই পাব, সেইটো খুঁটাটো পুতি থৈ গৈছে। আৰু তেওঁৰ লগত আছিল আপোনাৰ ইকবাল আহমেদ আছিল, জাকিৰ হুছেইন নামৰ এজন দালাল আছিল, শ্বাহিদ আলী উৰুফে জুন্না, আৰু জাকিৰ হুছেইনৰ নাম হৈছে জাকিৰ বুলিয়ে এনে মাতে। আৰু লগত আছিল আৰু এজন আছিল আপোনাৰ হুছেইন আহমেদ মজুমদাৰ উৰুফে লাকি। এই তিনিজন আহি খুব হাৰা হয়, দালাল হয়, তেওঁলোকৰ মাজত হয়তো পইচাৰ লেনদেনো আছে। আৰু তেওঁ আহি মানে মোৰ মাহীক অত্যন্ত মানে অত্যাচাৰ কৰিছে, মেণ্টেল, ফিজিকেল, আৰু প্লাছ তেখেতক ঢকিয়াই কালি পেলাই দিয়াও হৈছে হাঁ, আৰু মানে মৃত্যুৰ ভাবুকি দি থয়। আৰু এই ফ্ৰণ্টত তেওঁ যোনকেইখন দোকান আছে, সেই দোকানকেইখনতো মানে খুব ধমকি দিছে। আপোনালোকে গ'লে সুধিলে গম পাব যে তোহাঁতে উঠি যা, নহ'লে তোহাঁতক ইয়াৰ পৰা আমি চবেই মাৰপিট কৰি উঠাই দিম। মই সৰু পৰা কেঁচুৱাৰ পৰা জন্ম ইয়াতে হয়, অকলে আমাৰ আঠটা ভাই ককাই ভাই ভনী, চাৰিজনী ছোৱালী, চাৰিটা ল'ৰা। এতিয়া চাৰিটা দাদাই ঢুকাল, আৰু ভাই ভনী তিনিজনী আছোঁ, এজনী মাৰ্ডাৰ কৰিলে আনে, অন্য বেলেগ মানুহে মাৰ্ডাৰ কৰিলে, বাৰু যি কি নহওক, সেইটো আজি কোনচনত ঢুকাইছিল মাজুজন, ঊনৈছত ঢুকাইছে, মাৰ্ডাৰ হ'ল গ'ল। তেতিয়া তেওঁৰ মানে সেই যে আফৰোজ বুলি যে ক'লে, তেওঁৰ ল'ৰাটো মানে একদম এইখন বেডৰ পৰা লগে লগে জন্ম হৈ তাই বুকত দিছে, গতিকে তাইৰে বাচ্ছা বুলি ধৰিছোঁ। সিহঁতে ভাবুকি মানে এই পাছা যে যিজন ডাঙৰ যে পাছাই দিছে, চেচ কৰি দিম মানে কয়, তই কি কৰিব পাৰিবি, তই অকলহে তোক চাই ল'ম আমি, তেওঁ দিছে পাছা। ইকবাল আহমেদ, পাছা ওরফে ইকবাল আহমেদ, হ্যাঁ, মৃত্যু ভাবুকি দিয়ে তেও দিছে। আর ভাবি ঘর যে আছে, যিজনী ভাবি বউ ঘরত আছে, তেও দিছে, কৈছে যে মোক সবে কৈ আছে তোমার হে ঘর এখন, তুমি বোয়ারি তুমি থাকিব পাৰিবা, তোমার ননদক কৈ দিয়া আমি মাদার কৰি দিম। ভাবি কিবা 1,85,00,000। মই মণ্ডল চিনি নাপালোঁ, মই বুজি লেবাৰ চাগৈ, ধনী মানুহ, কোটিপতি মানুহ, সেইটো চব মানে সন্ধ্যা হৈ গ'ল আৰু, চব সন্ধ্যাৰ আগে আগে আহিছে, অঁ ছাৰ 6:00 মানত আহিছে এনেকুৱা। আজি 20 বছৰৰ ওপৰত হ'ব, ভাবুকি মানে কি, এওঁলোকে আহিছে আৰু এওঁলোকৰ কোনোবা নিজৰ মানুহ হয়, এওঁলোকে আমিতো চিন বাইদেউ খাই চিনি পাওঁ, তেওঁৰ পৰা আমি দোকান লৈছোঁ,
কালি আহি পেলাই মানে কি এই নতুন মানুহখিনিক আনি পেলাই চিনাকি কৰাই দিছে, আজিৰ পৰা তেওঁ মালিক হয় এনেকৈ কৈছে। দোকানৰ কথা বাকী এইখিনিয়ে হৈছে, বাকী কৈছে কেতিয়াবা কিবা কাম হ'লে মানে কিবা কথা বতৰা থাকিলে আমাৰ লগত পাতিলে হয়, তেনেকৈ আমাক কোৱা নাই। আমাৰ লগত নাই এৰি দিয়াৰ কথাও কোৱা নাই, মানে তেওঁৰ লগত কথা পাতিব দিছে কেতিয়াবা কিবা অসুবিধা হ'লে তেওঁক চিনাকি কৰাই দিছে আমাক। মানে যিজন পাৰ্টীয়ে মানে মাটিটো বিকিছে তেওঁলোকেহে কৈছে যে এওঁ মালিক হয়। তেওঁলোককো আমি তেওঁলোকৰ কিবা হয় ৰিলেশ্যনৰ কিবা ভাবি হয় কোনোবা এজন হেৰি হয় জোঁৱাই হয় তেওঁলোক আৰু